নিকেতন গাছবাৰীৰ দ্বিতীয় বাৰ্ষিক খেল সপ্তাহৰ লগত সংগতি ৰাখি বিভিন্ন অনুষ্ঠান ৰাখিছিলোঁ। তাৰ ভিতৰত আমাৰ মুখ্যতঃ আছিল সাংস্কৃতিক শোভাযাত্ৰা। আমাৰ শিক্ষানুষ্ঠানখন গঢ় দি উঠিছে 2018 চনত। গতিকে আমাৰ উদ্দেশ্য হ'ল গাছবাৰী অঞ্চলত শিক্ষাৰ এটা নৱজাগৰণ সূচনা কৰা। শিক্ষা বুলি ক'লে কেৱল শ্ৰেণীকোঠাৰ শিক্ষাই নহয়, আমি শিক্ষাৰ লগত সংগতি ৰাখি বিভিন্ন সামাজিক বিষয় আমি তেওঁলোকক শিকাবৰ বাবে যথেষ্ট কষ্ট কৰি আছোঁ। আশা কৰিছোঁ ভৱিষ্যতে আমি নিশ্চয় সফল হ'ম আৰু এই গাছবাৰী অঞ্চলৰ শিক্ষাৰ জগতত এটা নৱবিপ্লৱ সূচনা হ'ব আৰু সমগ্ৰ অৰ্থনীতিৰ লগতে গোটেই সমাজ নীতিত কিছু পৰিৱৰ্তন আহিব। এই বিদ্যালয়ৰ যোগেদি এই বিদ্যালয়খন পৰিৱৰ্তনৰ এটা ত্ৰাণকৰ্তা হওক, এইটোৱেই মোৰ আশা।